মাই ডিয়ার এক্সপিৰিয়েঞ্চ, তো সকলোকে আমাৰ জ্ঞানতীৰ্থ ৱে টু ছাকচেছ এডুকেশ্যন হ'লে আপোনাক সকলোকে আমি স্বাগতম জনাইছোঁ। তো দিছ ইজ জ্ঞানপ্ৰকাশ। তো জ্ঞানপ্ৰকাশৰ সৈতে পোনপটীয়াভাৱে জড়িত হৈ থাকিবলৈ আপোনালোকে জ্ঞানতীৰ্থ ৱে টু ছাকচেছ এডুকেশ্যনটো ছাবস্ক্ৰাইব কৰাৰ লগতে আপোনালোকে আমাৰ টেলিগ্ৰাম চেনেলটো জইন হ'ল হ'ব। তাতে আমি ৰেগুলাৰ মক টেষ্টসমূহ দি থাকোঁ, লগতে আমি PDF নোটছসমূহো দি থাকোঁ, যিখিনি নোটছ সকলো ধৰণৰ কম্পিটিটিভ এক্সামৰ কাৰণেই আপোনালোকৰ কাৰণে উপযোগী হ'ব। আৰু আমি মক টেষ্টসমূহতো আপোনালোকক MCQ কুৱেশ্যনসমূহ দিয়ে থাকোঁ, লগতে আমি ভিডিঅ'সমূহতো দিয়ে আছোঁ। গতিকে চিন্তা কৰিবলগীয়া বৰ বিশেষ একো নাই। আজি ভিডিঅ'টো আপোনালোকে থাম্বেল চালে ফাইনেলি ADRE এডমিট কাৰ্ড আউট। তো ADRE সম্পৰ্কে এনেকুৱা ধৰণৰ কিবা ইনফৰ্মেটিভ বা এনেকুৱা ধৰণৰ কোনো ধৰণৰ মই আচলতে ভিডিঅ'ছ আপোনালোকে আজিলৈকে বনোৱাই নাছিলোঁ, যিহেতু বহুতকেইটা ইউটিউব চেনেল ইতিমধ্যে আছে। আমি যিহেতু এডুকেশ্যনেল কণ্টেণ্টসমূহে দিওঁ, নলেজসমূহে দিওঁ, গতিকে এনেকুৱা ধৰণৰ খুব কমেই বনাওঁ, জব নটিফিকেশ্যনৰ খুব কমেই বনাওঁ। কিন্তু আজিও মই এইটো জনাবলৈ আপোনালোকৰ লগলৈ ভিডিঅ'টো অনা নাই যে ADRE এডমিট কাৰ্ড আউট হ'ল। তো সকলোৱে জানে ADRE এডমিট কাৰ্ড আউট হ'ল, ৱেবছাইটত লিংক আছে, সেই লিংকটোত গ'লেই আপোনালোকে এডমিট কাৰ্ড ডাউনলোড কৰিব পাৰিব। হয়তো সকলোৱে ডাউনলোডো কৰিলে, নহয় জানো সকলোৱে নকৰিলেও প্ৰায় 70% ডাউনলোড কৰিলে বুলি ভাবিছোঁ। গতিকে এইটো কথা আৰু আপোনালোকৰ সৈতে আলোচনা কৰি থকাৰ কোনো প্ৰয়োজন নাই, যিহেতু সময় যথেষ্ট কম, গতিকে বৰ বেছি সময় নষ্ট নকৰোঁ। আমি চিধা মেইন টপিকটোলৈ যাওঁ। এতিয়া মূল কথা হ'ল, যিহেতু সময় আমাৰ হাতত খুবেই কম, আজি 2 ছেপ্টেম্বৰ, 15 ছেপ্টেম্বৰত আমাৰ প্ৰথমটো অৰ্থাৎ এছ লেভেলৰ যিটো Grade 3 লেভেলৰ পৰীক্ষা আছে, তো তাৰ পৰীক্ষাটো হ'ব HS লেভেলৰ। তো গতিকে এতিয়া হাতত প্ৰায় 30 দিন সময় আছে, গতিকে এইখিনি সময়ত আপোনালোকে কি কৰিব, কেনেকৈ ধৰণে প্ৰিপেৰেশ্যন কৰিব, আমি ইয়াৰ ওপৰতে ভিডিঅ'টো লৈ আহিছোঁ। কাৰণ এইখিনি সময় আমাৰ এক্সপিৰিয়েঞ্চসকলৰ কাৰণে কিন্তু বহুত বেছি গুৰুত্বপূৰ্ণ, বহুত বেছি ইম্পৰ্টেণ্ট সময়। এইকেইটা সময়তে আপোনালোকে কিছুমান ভুল কাম কৰি পেলায়, আৰু সেই ভুল কামকেইটা যাতে নকৰে তাৰ বাবেও মই সকীয়া দিবলগীয়া আচলতে মই ভিডিঅ'টো বনাইছোঁ। এতিয়া মেইন কথাটো হ'ল, মই ইয়াত লিখিছোঁৱেই এক্সাম টাইম ডেট প্লেচ সম্পৰ্কে সবিশেষ জানক। তো আমাৰ ভিডিঅ'টোত সেই সম্পৰ্কে আপোনালোকে জানিব নালাগে, আমি সেই সম্পৰ্কে আপোনালোকৰ সৈতে এতিয়া আলোচনা নকৰোঁ। নিশ্চয়কৈ আপোনালোকে যদি ডাউনলোড কৰিছে এডমিটখন, তাতে খুব সুন্দৰভাৱে লিখা আছে, তাৰ বিষয়ে আলোচনা কৰিবলৈ বেলেগ বেলেগ ইউটিউব চেনেলত বেলেগ বেলেগ ভিডিঅ' দি থকাই হৈছে। তো তেওঁলোকৰ ভিডিঅ'বিলাকো চাওক। তো এই ভিডিঅ'টোৰ মোষ্ট বেনিফিট হৈছে লাষ্ট 13 ডেজ আপোনালোকে কি কি পঢ়িব চাই লওক, কি কি কৰিব চাই লওক। তো লাষ্ট 13 ডেজ মই মেইনলি কওঁ আপোনালোকে, এই যিকেইটা 13 ডেজ আছে, এই 13 ডেজকেইটাক আপোনালোকে এনেকুৱা এটা ভুল কাম নকৰিব যে নতুন কিবা নজনা বস্তু এটাৰ সৈতে আপোনালোকে চিনাকি হৈ পঢ়িবলৈ কেতিয়াও নাযাব। এইটো মোৰ ফালৰ পৰা এটা পাৰ্চনেল চাজেশ্যন মই আপোনালোকক দিছোঁ, কেতিয়াও নতুন বস্তু এটা পঢ়ি মানি পাৰিমগৈ বুলি নাভাবিব আপোনালোকে। মই জানো, আমি জানো যে আপোনালোকে বহুত আগৰ পৰাই ভাল ভাল টপিকসমূহ প্ৰায় কণ্টেণ্টসমূহ ক্লিয়াৰ কৰিবলৈ ব্যৱস্থা কৰিছে, চাই গৈছে, আমাৰ ইউটিউব চেনেলৰ জৰিয়তেও আমি সহায় কৰিছোঁ। গতিকে সেই বিষয়সমূহ বেলেগ বেলেগ ইউটিউব চেনেলৰ পৰা আপোনালোকে পঢ়িছে, বুকছ পঢ়িছে, নহয় জানো বহুতে ক্লাছো কৰিছে, নহয় জানো ক্ৰছিঙো কৰিছে, নহয় জানো বেলেগ বেলেগ বুকছ পঢ়িছে, মক টেষ্টো হয়তো বহুতে দিছিলে আগতে, তো পেটাৰ্নো চেঞ্জ কৰি দিলে। গতিকে এই সময়ছোৱাত আপোনালোকে সেই পূৰ্বতে পঢ়া যিখিনি আছে আপোনালোকে নিশ্চয়কৈ নোটছ কৰি ৰাখিছে, নিশ্চয়কৈ প্ৰিণ্টেবল আপোনালোকৰ কিতাপ চিতাপ এনেকুৱা ধৰণৰ আছে বা কিতাপছো আছে, তো সেইখিনি আপোনালোকে এতিয়া ৰিভিজন কৰক। যিখিনি আগতে পঢ়িলে, যিখিনি পঢ়িলে সেইখিনি কিন্তু আপুনি পঢ়ি থাকোঁতে পাৰিম লাগিব, কিন্তু পাছত দেখিব পৰীক্ষাত সেইটোকে পাহৰি গৈছে, কনফিউজ লাগিছে। তো সেইকাৰণে এতিয়া ৰিভিজনটো আপোনাৰ কাৰণে মাষ্ট, গতিকে ৰিভিজন আপোনালোকে কৰক। ৰিভিজন এই 13 ডেজ অকল ৰিভিজন কৰক। মই এই 13 ডেজ কি কি কৰিব মই আপোনালোকক সেয়াও এটা মই প্লেন লৈ আহিছোঁ। গতিকে 13ৰ পৰা ক'ব নালাগে, আজি যিহেতু 2 তাৰিখ, তো আজি ৰাতিৰ পৰা আপোনালোকে ষ্টাৰ্ট কৰি দিয়ক। 2, 3, 4, 5, 6 এই 5 দিন আপোনালোকক সময় দিছোঁ, যিমানখিনি জিকে আছে, ছ'চিয়েল ছায়েঞ্চ আছে, সকলোখিনি ৰিভিজন কৰি শেষ কৰি দিয়ক। আগতে আপোনালোকে যিমানখিনি কৰিছিলে এই 7 তাৰিখৰ ভিতৰত, এই 5 দিনত আপোনালোকে শেষ কৰক। যেনেকৈ নহওক যিমানেই পঢ়ক আপোনালোকে শেষ কৰিবই লাগিব, কাৰণ বাকীকেইটা কিন্তু আপোনাৰ বাকীখিনি টপিকো চাবলৈ আছে। কাৰণ ৰিভিজন নকৰাকৈ নাভাবিব যে আপুনি পৰীক্ষাত গৈ পানি আপোনাৰ একুৰেচিটো ভাল হ'ব, নো, আপোনালোকে ৰিভিজন কৰিবই লাগিব 7 তাৰিখলৈকে। অকল জিকে ছ'চিয়েল ছায়েঞ্চ আপোনালোকে ৰিভিজন কৰক, যিমানখিনি আগতে পঢ়িছিলে সেইখিনিকে আকৌ পঢ়ক,
ঠিক আছে, 7 তারিখের ভিতর আপনাদের পড়ি খতম হয়ে গলগে এবার, তো আকৌ পড়ক, তো সেইখিনিকে পড়ক। মই ভাবিছো আপনাদের ইমান দিনে যিমানখিনি পড়লে সেইখিনি ম্যাক্সিমাম হয়, সেইখিনি এনাফ হব, হয় না? তো যিমানখিনি পড়লে সেইখিনিৰ পৰাই 85% আহিবই যিসকলে ছিলেক্টিভ পঢ়িছে। ছিলেক্টিভ পঢ়াখিনিতো বেছিয়ে আহিব বুলি মই ক'ব পাৰিম, আৰু খৰচী মাৰি পঢ়াখিনিতো ক'বই নালাগে, তো 99% মানেই তেওঁলোকৰ কমন পৰিব। গতিকে আপোনালোকে এতিয়া ৰিভিজন কৰাটো মাষ্ট হয়, ঠিক আছে? তাৰপিছতে আহিলে 7 তাৰিখৰ পৰা আপোনালোকে মাত্ৰ 3 দিন লওক, মেথছখন ৰিভাইজ কৰক। মেথছ আৰু এতিয়া এটা এটা কুৱেশ্যনচ কৰি আপোনালোকৰ ৰিভিজন কৰাৰ কোনো সময় নাই, হয়নে? এই 3 দিনত মেথছৰ কিমান টপিক আছে, হয়নে? তো এই টপিকখিনি আপোনালোকে এটা এটা কুৱেশ্যনচ কৰিব নালাগে, এটা নিয়মৰ এটা ফৰ্মুলাৰ বা এটা একে একে কুৱেশ্যনচ থাকেতো মেথছৰ, তো সেইখিনিৰ এটা নিয়মেই শিকি লওকচোন, ৰিভিজনচ কৰক। যিটো ফৰ্মুলা পাহৰিছে বা নোৱাৰিছে বা পাহৰি পাহৰি গৈছে, তো সেইটো 2-3টা কুৱেশ্যনচ কৰক। তো 3 দিন লওক মেথছৰ কাৰণে, 10 তাৰিখলৈকে মেথছ হৈ গ'ল। তো ৰিজনিং আপোনালোকে 2 দিনহে পাব মাত্ৰ, 11-12 তাৰিখে ৰিজনিং যিমানখিনি আছে আপোনালোকে ৰিভিজনচ কৰক, আৰু 13, 14 আৰু 15 তাৰিখে ৰাতিপুৱালৈকে আপোনালোকে ইংলিছ পঢ়ক। সময় কিন্তু একেবাৰে নাই, মই কোৱা ৰুটিনখন আপোনালোকে ফ'ল' কৰক। ইয়াৰ বাহিৰে এই 13টা দিন বেলেগ কিন্তু একোৱেই নকৰিব, বেলেগ এটা কাম কৰিব পাৰিব যিটো মষ্ট ইম্পৰ্টেণ্ট, মই সেইটো লাষ্টত কমগৈ। এটা বহুত ইম্পৰ্টেণ্ট কাম এটাও আছে, সেইটো আপোনালোকে কৰিব লাগিব, আৰু সেইটো কাৰণে ক'ৰ পৰা আপোনালোকে চৰ্চ কৰক, কি কৰিব, সেই সকলোখিনিয়ে মই ক'ম, ঠিক আছে? সম্পূৰ্ণৰূপে মুঠতে আপোনালোকে ৰিভিজন কৰাটো এতিয়া মাষ্ট হয়। বাকী আহিলে কাৰেণ্ট এফেয়াৰ্ছ। কাৰেণ্ট এফেয়াৰ্ছৰ কাৰণে আপোনালোকে পূৰ্বৰ পৰা হয়তো বহুতে কাৰেণ্ট এফেয়াৰ্ছ চাই থাকে, আৰু বহুতে হয়তো চাই নাথাকেও, হয়নে? তো কাৰেণ্ট এফেয়াৰ্ছৰ এনেকুৱা দুটামান আপোনালোকে এতিয়াতো সময়েই নাই, তো যিসকলে চালে চালে আৰু, আৰু যিখিনি আছে তো সেইখিনি ৰিভিজন কৰিব মই কৈছোঁ, সেইখিনি জিকে লগতে পৰি যাব। আৰু যিসকলে নাই চোৱাও, দিনটোৰ 2 ঘণ্টা কোনোবা এদিনত দিনটোত 2 ঘণ্টা এটা উলিয়াই বা 3 ঘণ্টা এটা উলিয়াই এই কাৰেণ্ট এফেয়াৰ্ছৰ, এই যিখিনি অসমৰ কাৰেণ্ট এফেয়াৰ্ছ মাৰাথান 2 ঘণ্টা, ইণ্ডিয়াৰ কাৰেণ্ট এফেয়াৰ্ছ মাৰাথান 3 ঘণ্টা, সেইকেইটা ভিডিঅ' চাই দিয়কচোন, তো বেনিফিট আপোনালোকে পাব, ভাল হ'ব। নেক্সট আহি গ'ল 3 নম্বৰ পইণ্টত, মই ক'ব বিচাৰিম মক টেষ্ট। আপোনালোকে য'ৰ পৰাই নহওক, যেনেকৈ নহওক, ভাল ভাল ইনষ্টিটিউচনে বহুত মক টেষ্ট এতিয়া আগবঢ়াইছে, অফলাইনেই হওক বা অনলাইনেই হওক, সেইবিলাক দিবলৈ ট্ৰাই কৰক। এটা দুটা মক টেষ্ট নহয়, ডেইলি আপোনালোকে এটা এটা দিবলৈ চেষ্টা কৰক, ডেইলি নহ'লেও 2 দিনত এটা দিবলৈ চেষ্টা কৰক। যিখিনি নোৱাৰিলে সেইখিনি পিছদিনাখন, ইয়াতো সম্ভৱ নহয় যে 100%ই আপোনালোকে কুৱেশ্যনছ কৰিব পাৰিব, ডেফিনেটলি নোৱাৰিব, তো সেইখিনিয়ে আপোনালোকে ছেকেণ্ড দিনা চাই ল'ব, আকৌ 3rd দিনা আপোনালোকে মক টেষ্ট দিয়ক। তো এনেকৈ ধৰণে প্ৰায় মক টেষ্ট দিবলৈ চেষ্টা কৰক। এতিয়া 4th পইণ্টটো আপোনালোকক মই ক'বলৈ বিচাৰিম, যিখিনি টপিক আপোনালোকে নপঢ়িলে সেইখিনি আপোনালোকে এতিয়া ডেফিনেটলি লাগিব, মোৰ চিলেবাছ কমপ্লিট নহ'ল, এই কি হ'ব এতিয়া মোৰ বৰ চিন্তা হ'ব, তো সেইখিনি এটা ভাবি থাকিবলৈ কোনো প্ৰয়োজন নাই। চিলেবাছ আপোনাৰ কমপ্লিট হোৱা নাই, আন 10 জনৰো হোৱা নাই, সম্ভৱ নহয় এইখন চিলেবাছ কমপ্লিট কৰা। বহুত দিনৰ আগৰ পৰা পঢ়ি অহা মানুহ এজনৰো এক্সপিৰিয়েঞ্চ এজনৰো কিন্তু চিলেবাছ কমপ্লিট নাই, এয়া কেতিয়াও সম্ভৱ নহয়, ঠিক আছে? গতিকে ৰিভিজনচ মেক্স ইউ, মানে আপোনাক ৰিভিজনহে বেটাৰ বনাব পাৰিব, সেইটো মনত ৰাখিব। যিখিনি পঢ়িলে ৰিভিজনচ কৰক, গতিকে যিখিনি আপোনালোকে চিলেবাছ কমপ্লিট হোৱা নাই বুলি ভাবি আছে তেওঁলোকেও এতিয়া ৰিভিজনচ কৰক, যিখিনি পঢ়িছে এটলিষ্ট সেইখিনিকে ৰিভিজন কৰক। আৰু যিখিনি টপিক আপোনালোকে একেবাৰে নাই চোৱা সেইখিনি এটা স্কিপ কৰি দিয়ক, সেইখিনি আৰু এতিয়া পঢ়ি লাভ নাই, কিন্তু হ'লেও 2 এটা এনেকুৱা ছিলেক্টিভ টপিক আপোনালোকে এতিয়াও চাব পাৰে। স্পৰ্টছৰ ওপৰত কাৰেণ্ট এফেয়াৰ্ছ যদি আপোনালোকে চোৱাই নাই, তো ডেফিনেটলি চাই লওক, স্পৰ্টছৰ এটা কাৰেণ্ট এফেয়াৰ্ছ কিন্তু আপোনালোকে পৰীক্ষাত দেখিবই, ঠিক আছে? ইণ্ডিয়ান স্কিম আৰু আসাম স্কিমৰ যদি কোনো ধৰণৰ কাৰেণ্ট এফেয়াৰ্ছ আপোনালোকে চোৱাই নাই, তেতিয়াহ'লে এটা চাই লওকচোন এতিয়া, ঠিক আছে? ভাৰত ৰত্ন, পদ্মশ্ৰী, পদ্মভূষণ, এই পদ্ম যিখিনি এৱাৰ্ড বা ইণ্ডিয়ান যিখিনি চিভিলিয়ান এৱাৰ্ড, অসমৰ যিটো চিভিলিয়ান এৱাৰ্ড আছে, তো এইখিনি চাই লওকচোন এবাৰ কোনে কোনে পাইছে, সাহিত্য একাডেমী বঁটাই বা কোনে পাইছে চাই লওক যদি নাই চোৱা,
সেইখিনি বস্তু চাব পাৰে। সেইখিনি এটা এটা কুৱেশ্যন চলো কমন পৰিবই। আৰু যদি বহুতে বোলে এনেকুৱাও থাকে কেপিটেল কাৰেঞ্চি চোৱা নাই, তো কেপিটেল কাৰেঞ্চি আপোনালোকে চাই ল'ব পাৰে, তাৰ এটা কমন পৰিবই। কিন্তু সেনেকুৱা ধৰণৰ ছিলেক্টিভ টপিকবিলাক চাওক, কিন্তু কিছুমান অযথা ছিলেক্টিভ অযথা টপিক লৈ পিনি আপোনালোকে আৰু এতিয়া নতুন টপিক চাই থাকি সময় নষ্ট কৰাৰ কোনো প্ৰয়োজন নাই। একদম ছিলেক্টিভ ছিলেক্টিভ পঢ়ক, ৰিভিজন ইজ মাষ্ট, ৰিভিজন কৰক। হাতত যদি সময় আছে গোটেই দিনটোৱে যদি ঘৰত আপুনি থাকে, ডেফিনেটলি আপোনাৰ হাতত বহুত সময়। এতিয়া বহুত মানুহ এনেকুৱা আছে দিনত কাম কৰিবলৈ যায়, বহুতে কিবা কিবি ডিপাৰ্টমেণ্টেই হওক, গভ অৰ্গেনাইজেশ্যনেই হওক বা বেলেগ ধৰণৰ সোমাই আছে, তো তেওঁলোকৰ ডেফিনেটলি অলপ দিগদাৰ হয়। তেওঁলোকৰ হাতত অকল ৰাতিটোৱে থাকে, তো তেওঁলোকেও যথেষ্ট কষ্ট কৰিছে, তো তেওঁলোকৰ কাৰণে অলপ প্ৰব্লেম হ'ব। কিন্তু আপুনি যদি ঘৰতে আছে, তো আপোনাৰ হাতত সম্পূৰ্ণ সময়, তো এইখিনি কৰকচোন। এই 13 দিন আপোনালোকে কমপ্লিট ৰিভিজন কৰি খতম হৈ যাব। যদি দুই এটা তেনেকুৱা ছিলেক্টিভ টপিকো আপোনাৰ ৰৈ গৈছে, তেন চাওক। মই একেবাৰে স্কিপ কৰিব কোৱা নাই, কিন্তু যিখিনি এনেকুৱা ধৰণৰ কিছুমান টপিক আপোনালোকে একেবাৰে এতিয়া নতুনকৈ চোৱাৰ কোনো প্ৰয়োজন নাই, একদম স্কিপ কৰি দিয়ক। দুই এটা ছিলেক্টিভ টপিকৰ কথা মই কৈয়ে দিলোঁ, তেনেকুৱা ধৰণৰ টপিক আপোনালোকে গম পাবই, এনেকুৱা ধৰণৰ টপিকৰ এটা কুৱেশ্যন আহিব, তো মই কৈয়ে দিছোঁ সেইকেইটা টপিকে আপোনালোকে চাওকচোন নতুনকৈ যদি চাবলগীয়া আছে। বাকী থাকিলে আপোনাক গোটেই ৰিভিজন কৰি দিয়ক, একদম ৰিভিজন এ টু জেড কৰক। যিমানখিনি পঢ়িছিলে, যিমানখিনি পঢ়িছিলে ভইচ নিউজনলৈকে সকলোখিনি নিয়ে ৰিভিজন কৰক, কুইক ৰিভিজন বুলি ক'ব লাগিব এইটো, হয়নে? লাষ্ট পইণ্ট, 5 নম্বৰ পইণ্টটো আপোনালোকে কি কৰিব লাগিব সেইটো মই দেখুৱাম আপোনালোকক। কৈয়ে গ'লোঁ 3rd পইণ্ট, মক টেষ্ট ইজ মাষ্ট, ৰিভিজন ইজ মাষ্ট। তো কি কৰিব এতিয়া লাষ্ট টপিক, লাষ্ট পইণ্টটোত মই কি ক'ম এতিয়া আপোনালোকক? হয়, আপোনালোকে মক টেষ্ট এটা বহুত বেছি ভাল প্লেটফৰ্ম আছে, তো তাত দিবলৈ চেষ্টা কৰকচোন। তাত মক টেষ্ট আপোনালোকে এটা এটা মক টেষ্ট, এটা এটা এক্সামৰ কাৰণে 5টা 5টা মক টেষ্ট পাব, টপিক ৱাইজ মক টেষ্ট পাব। তাতকে আপোনাক কি লাগে? এটা প্লেটফৰ্মৰ পৰাই যদি সকলোখিনি আপোনালোকে পাই আছে, ক'ত খুচৰি খুচৰি বিচাৰি থাকিবগৈ আপুনি? নালাগে, এতিয়া খুচৰি খুচৰি বিচাৰি থকাৰ সময় নহয়। মই এটা প্লেটফৰ্মৰ কথাই ক'ম, সেইটো প্লেটফৰ্মে আপোনালোকে যাওক, আৰু সেইটো প্লেটফৰ্মতে গৈ পিনি প্ৰত্যেকটো টপিকৰে আপোনালোকে এটা এটা চেপ্টাৰৰ আপোনালোকে কুৱেশ্যনছ পাব। তো চেপ্টাৰ ৱাইজ কুৱেশ্যনছবোৰ আপোনালোকে মক টেষ্ট দিয়ক, এখন এখন পেপাৰৰ মক টেষ্ট দিয়ক, ফুল লেন্থ পেপাৰ, 150 নম্বৰ কুৱেশ্যনছ, 150 নম্বৰ আছে। SSLC ছায়েন্সৰ দিয়ক, হায়াৰ ছেকেণ্ডেৰী দিয়ক, হায়াৰ ছেকেণ্ডেৰী ছায়েন্সৰ দিয়ক, গ্ৰেজুৱেটৰ দিয়ক, গ্ৰেজুৱেটত কম্পিউটাৰ দিয়ক, বাকী সকলোখিনিয়ে আপোনালোকে ইয়াত পাব। গতিকে চিন্তা কৰিবলগীয়া নাই, এতিয়া মই দেখাই দিম আপোনালোকক কি প্লেটফৰ্ম হয়। মাত্ৰ এইটো কোনো ধৰণৰ কিন্তু আপোনালোকে ভাবি নল'ব এইটো যে কিবা মই এডভাৰটাইজ কৰিছোঁ, তো এইটো এডভাৰটাইজ নহয়, এইটো কাৰ এপ কি কথা মই নাজানো, ঠিক আছে? কিন্তু মই এপটোৰ বিষয়ে মোৰ সহকৰ্মী বুলি ক'লে ভুল হ'ব, মোৰ ফ্ৰেণ্ড এজনৰ পৰা মই গম পালোঁ। তো এই এপটো বহুত এটা ভাল এপ হয়, তো মই ভাবিলোঁ মোৰ ছাবস্ক্ৰাইবাৰসকলো এইখিনি কথা গম পাওক, তেওঁলোক আগবাঢ়ি যাওক, ইয়াৰ বেনিফিটখিনি তেওঁলোকে লওক, হয়নে? মই কিন্তু ইয়াৰ কোনো ধৰণৰ, আকৌ কৈছোঁ, কোনো ধৰণৰ মই ইয়াৰ এডভাৰটাইজ কৰা নাই, প্ৰমোশ্যন কৰা নাই। এই এপটো সঁচাকৈয়ে ভাল, বহুখিনি ল'ৰা ছোৱালী ইয়াৰ ফিডবেক দিছে। ডেফিনেটলি এই এপছটো এতিয়াই গৈ আপোনালোকে ডাউনলোড কৰক, ডাউনলোড কৰি আপোনালোকে আপোনালোকৰ মক টেষ্টসমূহ তাতেই দিয়ক। বেলেগ বেলেগ প্লেটফৰ্মত বিচাৰি থকা এতিয়া সময় নাই, তো এইটোৱে আপোনালোকে বেনিফিট পাব, ঠিক আছে? মই ইয়াত দেখাই দিছোঁ, চাব। তো চাই লওক, আমি চিধাই যিটো আমাৰ প্লে ষ্ট'ৰৰ ইণ্টাৰফেচ পাইছোঁহি, তো তাতে আমি দেখাই দিম। তো তাতে আপোনালোকে ইয়াত ৰিষ্টাডি বুলি চাৰ্চ কৰি দিব, RE, ঠিক আছে? ইয়াত আহিয়ে যাব RE বুলি ষ্টাডি, মই দেখাইছোঁ RE ST EU, এইটো আহি গ'ল দিছে ৰিষ্টাডি, তো এইটো আপোনালোকে ক্লিক কৰি দিব, ঠিক আছে? তো আপোনালোকে ৰিষ্টাডি বুলি প্লে ষ্ট'ৰত যেতিয়াই চাৰ্চ কৰিব, এনেকুৱা ধৰণৰ এটা ইণ্টাৰফেচ দেখিব। তো এইটো হয় দেই, এইটো
দেখিছে মই ইয়াত ইনষ্টল হৈছে কাৰণে, মই ইয়াত ইনষ্টল হৈছে কাৰণে মই ইয়াত এনেকৈ দেখাইছে আৰু ইয়াত অপেন বুলি আহিছে। আপোনালোকে তাত ডেফিনেটলি জানেই আৰু এইখিনি কথা, আপোনালোকে তাত ডেফিনেটলি কি বুলি আহিব, ইনষ্টল বুলি আহিব। তো সেইটো ইনষ্টলটো ক্লিক কৰিলে আপোনালোকৰ এনেকৈ ধৰণে অপেন বুলি আহি যাব, চিন্তা কৰিবলগীয়া নাই। এতিয়া অপেন হোৱাৰ পিছত মই ইণ্টাৰফেচটো দেখাইছোঁ। তো এপছটো অপেন হোৱাৰ পিছত এনেকুৱা ধৰণৰ আহিব। মই এইটো আচলতে যিহেতু এইটো মই পৰ্ট্ৰেইট মোডত লৈছোঁ, অকণমান বেলেগ ধৰণে আহিছে। তো এনেকৈ ধৰণে অকণমান তললৈ, বাৰু পৰ্ট্ৰেইট মোডত অকণমান দেখাবলৈ অকণমান বেয়া হৈছে। তো মই এইটো কি কৰিছোঁ, তো একো নাই, মই অকণমান লেণ্ডস্কেপত দেখাবলৈ অলপমান প্ৰব্লেম হৈছিলে। মই পৰ্ট্ৰেইট কৰিছোঁ, এতিয়া মই পৰ্ট্ৰেইটত গুচি আহিলোঁ দেই। তো অসুবিধা পাব নালাগে, হয়তো আপোনালোকে পৰ্ট্ৰেইটত যিহেতু গুচি আহিছোঁ, আপোনালোকে মোবাইলটো অকণমান ঘূৰাবলগীয়া হ'ব, সেইটো বেয়া পাব নালাগে। যিহেতু এটা ভাল বস্তু আপোনালোকে শিকিবলৈ গৈছে, গতিকে কোনো ধৰণৰ প্ৰব্লেম হ'ব লাগে বুলি মই নাভাবোঁ। তো ইয়াত ৰিষ্টেডি এপটো যেতিয়া অন কৰিব, তেতিয়া এনেকুৱা ধৰণৰ এটা ইণ্টাৰফেচ দেখা হ'ব, য'ত নেকি আপোনালোকে কি কৰিব, গেট ষ্টাৰ্টেড এম্পাৱাৰিং ইয়োৰ লাৰ্ণিং জাৰ্ণি, সঁচাকৈ আপোনালোকে গেট ষ্টাৰ্টেডটো ক্লিক কৰিব, ঠিক আছে। গেট ষ্টাৰ্টেডটো ক্লিক কৰাৰ লগে লগে আপোনালোকে এনেকুৱা এখন ইণ্টাৰফেচ দেখা হ'ব, আৰু ইয়াত এইখিনি দিয়াই আছে, আপোনালোকে চাব পাৰিব, ঠিক আছে। তো এইখিনি এনেকৈ দিয়া আছে, ঠিক আছে। এইটো আপোনালোকে চাই লওক, এইটো আপোনালোকৰ কোৰ্চটো এ ডি আৰ ই পাৰ্চ টপিক ৱাইজ মক টেষ্ট, চৰি হা এইটো টপিক ৱাইজ ফুল লেন মক টেষ্ট এণ্ড পি ৱাই কিউ মক টেষ্ট, আপোনালোকে মাত্ৰ 149 পাই আছে। মই যিহেতু কৈ আছোঁ, আপোনালোকে মোক সম্পূৰ্ণ বিশ্বাস কৰিব পাৰে, মাত্ৰ 149, আপোনালোকে 6 মন্থৰ কাৰণে, 6 মন্থ নালাগে, আপোনালোকে এইবাৰেই ক্লিয়াৰ হৈ যাব, কোনো ধৰণৰ চিন্তাই নাই। তো 149টো আপোনালোকৰ অথলে নাযায়, 149 আপোনালোকে পে' কৰক, আৰু আপোনালোকে খুব সুন্দৰভাৱে মক টেষ্টটো আপোনালোকে খুব সুন্দৰভাৱে হ'ব। কেনেকুৱা ধৰণৰ কুৱেশ্যন আছে, কেনেকুৱা ধৰণৰ মক টেষ্ট মই আপোনালোকে দেখাই দিম এইটো ভিডিঅ'তে। মাথোঁ আপোনালোকে ডাউনলোড কৰি লওক, যিহেতু পে'মেণ্ট কেনেকৈ কৰিব লাগে সেইখিনি আৰু মই দেখাই দিব লাগে বুলি মোৰ ভবা নাই। যদি দেখাই দিব লাগে নতুন ভিডিঅ' এটাত, মই আপোনালোকক দেখাই দিম, আপোনালোকে মাথোঁ পে'মেণ্টটো কৰি ল'ব, ঠিক আছে। পে'মেণ্ট কৰাৰ পিছতে আপোনালোকে এতিয়াৰ যিহেতু পে'মেণ্ট কৰিব, ইয়াতে তেওঁলোকৰ হেৰিখিনি দিয়া আছে, দেখিছেনে ফিডবেকখিনি, তো এইখিনি আপোনালোকে চাব পাৰে। আই এম থ'ৰলি ইমপ্ৰেছ উইথ দিছ এপ, স্পেচিয়েলি কি হয়, উইথ দ্য মক টেষ্ট, মক টেষ্টখিনিৰ কাৰণে তেওঁ ইম্প্ৰেছ হৈছে, কৈছে এভৰি ওৱান শ্বুড এটেম্প্ট দ্য মক বেষ্ট উইচেছ টু টিম ৰিষ্টাডি, দেখিছে সীমান্ত কলিতাই কৈছে। আৰু চাব পাৰে সোনাক্ষী বসুমতাৰীয়ে কৈছে, আৰু আছে ইমতিয়াজ আহমেদ, আৰু আছে ৰাতুল ডেকাই কৈছে, আৰু আছে হিমাংক কলিতাইনো কি কৈছে আমি চাম, সেইটো একেটাই কৈছে, এবাৰ পঢ়িলোৱে যিহেতু আমি চাম। ৰাতুল ডেকাই কৈছে আই হেভ ট্ৰাইড মেনি এপছ বাট দিছ এপ ষ্টেণ্ডছ আউট, তেওঁ এই এপটো ভাল পাইছে আচলতে। দিছ টপিক্স আৰ এংগেজিং এণ্ড ৱেল ষ্ট্ৰাকচাৰ্ড, মেকিং কমপ্লেক্স টপিক্স ইজি টু, বাকী ইয়াত কি কি ফেচাৰ আছে আপোনালোকে দেখিছে, আৰু বিশেষ দেখাই থাকিবলৈ মই নাযাওঁ। ইয়াত চাওকচোন আপোনালোকে এই যিটো জেনেৰেল নলেজ, তাতে আপোনালোকে ক্লিক কৰি দিলে ৱৰ্ল্ড জিঅ'গ্ৰাফি আপোনালোকে কুৱেশ্যন পাব, ইণ্ডিয়ান জিঅ'গ্ৰাফি কুৱেশ্যন পাব, নালাগে আপোনালোকে ৱৰ্ল্ড জিঅ'গ্ৰাফিতে চাব, ইমান ইম্পৰ্টেণ্ট নহয়। তথাপি ইয়াত এটা কুৱেশ্যন আহে, তথাপি এতিয়া সময় যিহেতু আপোনালোকৰ নাই, হ'লেও চাব পাৰে, ৱৰ্ল্ড জিঅ'গ্ৰাফি ক্লিক কৰি দিব। চ'লাৰ ছিষ্টেমৰ কথা ইয়াত আছে, যদি আপোনালোকে সূৰ্যৰ ওচৰৰ গ্ৰহটোৰ নাম কি জানে, তেতিয়াহ'লে লিখি দিয়ক না সূৰ্যৰ ওচৰৰ গ্ৰহটো কি হয়, ভেনাছ হয়, চৰি মাৰ্কিউৰী হয়নে, মই পৃথিৱীৰ ওচৰৰ গ্ৰহটোৰ কথা কৈ দিলোঁ, সূৰ্যৰ ওচৰৰ গ্ৰহটো ভেনাছ হয়, তাৰ পাছতো মাৰ্কিউৰী হয়। তো এনেকৈ ধৰণে যদি আপোনালোকে ভুলো চুজ কৰি দিয়ে, তো আপোনালোকে লগালগ শুদ্ধ উত্তৰটো দি দিব, সূৰ্যৰ ওচৰৰ ঘৰটো মাৰ্কিউৰী হয়, বুধ গ্ৰহ হয়, ছেকেণ্ডটো ভেনাছ হয়, থাৰ্ডটো কি হয় আৰ্থ হয়, ফৰ্থটো কি হয় বাৰু বৃহস্পতি হয়, জুপিটাৰ হয়নে, ফিফ্থটো ছেটাৰ্ণ হয়, ইউৰেনাছ নেপচুন হয়। তো এইখিনি আপোনালোকে মনত ৰাখি থ'ব, মই এইটো জি কে ক্লাছ কৰি থকা নাই, তথাপিও কৈছিলোঁ যেতিয়া কৈয়ে দিলোঁ আৰু। তো নেক্সট কুৱেশ্যনটো আপোনালোকে চাওক, আমাৰ সৌৰজগতৰ এতিয়া ডাঙৰ গ্ৰহটোৰ নাম কি, অসমীয়াতো আছে ইংলিছতো আছে, গোটো প্ৰব্লেম নহয় কোনো ধৰণৰ ষ্টুডেণ্টৰ কাৰণে, এক্সপিৰিয়েঞ্চৰ কাৰণে। আমাৰ সৌৰজগতৰ এতিয়া ডাঙৰ গ্ৰহটো কি, আমি সকলোৱে জানো জুপিটাৰ ইজ দ্য লাৰ্জেষ্ট প্লেনেট অফ আৱাৰ ছ'লাৰ ছিষ্টেম, হয়নে। নেক্সট কুৱেশ্যনছ, আৱাৰ ছ'লাৰ ছিষ্টেম ইজ এ পাৰ্ট অফ হুইচ গেলেক্সি, আমাৰ ছ'লাৰ ছিষ্টেমটো আমাৰ সৌৰজগতখন কোনো ছাই পথৰ এটা অংশ হয়, আমি সকলোৱে হয়তো জানো এণ্ড্ৰোমেডা, আকাশী গংগা, মোৰ আজি কি হৈছে যে মই ধৰিব পৰা নাই, আমি সকলোৱে জানো মিল্কি ৱে গেলেক্সিৰ অন্তৰ্গত, হয়নে।
নেক্সট কুৱেশ্যনছ, হুইচ প্লেনেট ইজ নোন এজ দ্য ৰেড প্লেনেট? ৰেড প্লেনেট বুলি কাক কোৱা হয়? ৰঙা গ্ৰহ বুলি কাক কোৱা হয়? আমি সকলোৱে জানো মাৰ্চক কোৱা হয়, কিন্তু এইটোও আমি জানিব লাগিব যে ৰেড স্পট কোনটো প্লেনেট আছে, হয়নে? জুপিটাৰত আছে, ঠিক আছে, ইয়াত এইটো কুৱেশ্যন নাই চাগে, তথাপি সেইটো মনত ৰাখি থ'ব মই কৈ দিলোঁ যিহেতু। হুইচ ইজ দ্য হটেষ্ট প্লেনেট ইন দ্য ছ'লাৰ ছিষ্টেম? আমাৰ ছ'লাৰ ছিষ্টেমৰ হটেষ্ট প্লেনেট কি হয় আমি সকলোৱে জানো, জুপিটাৰ নেকি? নহয়, কিন্তু মাৰ্কিউৰী সূৰ্যৰ ওচৰত আছে, কিন্তু মাৰ্কিউৰী নহয়, ভেনাছ হয় হটেষ্ট প্লেনেট, দেখিলে শুদ্ধ উত্তৰ। তো এইটো দেখাই দিলোঁ। তাৰপিছত এই 30টা কুৱেশ্যন আছে, দেখিছে ইয়াত লিখাই আছে 30টা, 30টা কুৱেশ্যন আপোনালোকে ইয়াতে নেক্সট কৰি পানি এনেকৈ কৰি যাব পাৰে, তাৰপিছত ছাবমিট কৰি দিব, কিমান মাৰ্কছ পাইছে আপোনালোকে 30ৰ ভিতৰত ওলাই পৰিব। তো এইটো চেপ্টাৰ ৱাইজ কিমান চেপ্টাৰ আছে আপোনালোকে দেখিছে, চেপ্টাৰ ৱাইজ এইবোৰ কি হয় মক টেষ্ট, দেখিছে এইবোৰ আপোনালোকে দিব পাৰিব, ষ্টেটিক জিকেও আছে, দেখিছে? তো এইখিনি আপোনালোকে দিব, গোটেইখিনি আপোনালোকে দিব পাৰিব। তো ইয়াতকৈও ভাল ফেচাৰ্ছো আছে, যিহেতু এইখিনি কোৱান্টিটি প্ৰেক্টিটিৰো আপোনালোকে যদি দিওঁ বুলি কয়, তো এইখিনিও আছে, চেপ্টাৰ ৱাইজ বহুত ভালকৈ আছে, ৰিজনিঙৰ চেপ্টাৰ ৱাইজ আছে, চিন্তা কৰিবলগীয়া নাই। ইংলিছৰ এইখিনি চেপ্টাৰ ৱাইজ আছে, জেনেৰেল ইংলিছৰ এইখিনি আছে, দেখিছে? ৰিডিং কম্প্ৰিহেনশ্যনত 10টা পেজেছ ইয়াত দিয়া আছে, এইখিনি কৰিব পাৰে দেই। কাৰেণ্ট এফেয়াৰ্ছৰ আছাম নৰ্থ ইষ্টৰ এইখিনি আছে, নেশ্যনেল ইণ্টাৰনেশ্যনেল এইখিনি আছে, টপিক ৱাইজ এইখিনি আছে, একেখিনি 149তে আপোনালোকে গোটেইখিনি পাই আছে। কিন্তু আৰু ডেফিনেটলি এটা ভাল ফেচাৰটো থাকিবই লাগিব ইয়াত, নহয় জানো? তো মক গুচি যাওক, মকত গুচি যাওক। তো মকত আপোনালোকে এই তলৰখিনি নালাগে, আপোনালোকে এটা হেৰি কৰিব, এই ডিয়াৰী এইটো আপোনালোকে বাই কৰি ল'ব, আৰু এইটোত ক্লিক কৰাৰ লগে লগে আপোনালোকে কি কি পাব চাওক। এইচ এছ লেভেলৰ ফুল লেন মক টেষ্ট 4খন আপোনালোকে পাই আছে, 1, 2, 3, 4 পাই আছে। দেন বি এছ চি বেচেলাৰ ডিগ্ৰী লেভেলৰ পাই আছে 4খন, হয়নে? বাকী এইখিনিও আপোনালোকে আপডেট হৈ যাব, এইখিনিও পাব, সেইখিনি এটা দেখাব বিচৰা নাই মই। এইচ এছ লেভেলৰ মক টেষ্টখনো কেনেকুৱা ফুল লেন মক টেষ্ট চাই লওক, দেখিছে? হু এজ দ্য ফাৰ্ষ্ট এছামিজ টু ৰিচিভ অৰ্জুন এৱাৰ্ড? অৰ্জুন এৱাৰ্ড প্ৰথম পোৱা প্ৰথম অসমীয়া কোন হয়? আমি সকলোৱে জানো ভোগেশ্বৰ বৰুৱা, হয়নে? অভিৰুচি ক্ৰীড়া দিৱস তেওঁৰ নামতে পালন কৰা হয়। নেক্সট কুৱেশ্যন কি আছে? দ্য অনলি ছুইমিং স্কুল অফ আছাম ইজ লোকেটেড ইন হুইচ ডিষ্ট্ৰিক্ট অফ আছাম? ক'ত আছে? আমি সকলোৱে জানো গোৱালপাৰাত আছে, হয়নে? এনেকৈ ধৰণে আপোনালোকে কৰি কৰি গৈ থাকিব, ইয়াত ডিৰেক্টলি শুদ্ধ অশুদ্ধ দেখাই নিদিয়ে। ইয়াত আচলতে আপোনালোকে যিহেতু এইটো মক টেষ্ট, এইটো ফুল লেন মক টেষ্ট পৰীক্ষা নিচিনা হ'ব, 150লৈকে আপোনালোকে দি দিব, এইটো তাৰ ৰিজনিঙৰ কুৱেশ্যনছ, ইংলিছৰ কুৱেশ্যনছ এইখিনি, দেখিছে? মেথছৰ কুৱেশ্যন আছে এইখিনি, মেথছৰ কুৱেশ্যনছ, সকলো ধৰণৰ কুৱেশ্যনছ আছে। আৰু এই 50লৈকে যোৱাৰ পিছত আপোনালোকে ছাবমিট কৰি দিব, আৰু সময়টো ইয়াত গৈ আছে 180 মিনিট পাব, ঠিক আছে? তো তাৰপিছতে আপোনালোকে কিমান শুদ্ধ হৈছে, কিমান ভুল হৈছে, কিমান এটেম্প কৰিছে, কিমান নট এটেম্প কৰিছে, সকলোখিনি ওলাই পৰিব। গতিকে কোনো ধৰণৰ চিন্তা কৰিবলগীয়া নাই। আৰু এইখিনি পি আই কিউ আছে, পুৰণা প্ৰশ্নকাকতসমূহো আপোনালোকে ইয়াত গোটেইখন পাই যাব, দেখাই দিম মই, ইয়াত ক্লিক কৰিলে পাব। তো ক্লিক কৰি দিলোঁ মই, পাই গ'লনে গোটেইখিনি? দেখিছে গোটেইখিনি আহি গ'ল। বাকী ইয়াত শ্বেয়াৰত গৈ পিনি আপোনালোকে যদি বিচাৰে ফ্ৰেণ্ডছৰ সৈতে শ্বেয়াৰ কৰিব, দেন কৰিব পাৰে, আৰু ময়ো আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিম। লিংকটো শ্বেয়াৰ নকৰোঁ আৰু, আপোনালোকে যিহেতু মই কৈয়ে দিলোঁ নামটো, ডেফিনেটলি সেইটোৱে আছিলে ভিডিঅ', এটা সৰু ইনফৰ্মেটিভ ভিডিঅ' আছিলে, আৰু বেছি দীঘল নকৰোঁ ভিডিঅ'টো, ইমানেই কৰিম মাথো। আপোনালোকে কিন্তু যিখিনি কথা ক'লোঁ সেইখিনি আপোনালোকে গুৰুত্ব দিব, কাৰণ এইখিনি বহুত এটা চাইণ্টিফিক কথাই হয়, আৰু এইখিনি মন দিব, কাৰণ যথেষ্ট কম সময় আছে, মাত্ৰ 13 ডেজ হাতত, 2 উইকছো নাই, 2 উইকছত 1 ডে লেট হৈ গ'ল, গতিকে গম পাইছে মই কি ক'ব বিচাৰিছোঁ। তো এইকেইদিন আপোনালোকৰ হাতত থকা সময়, তো এইখিনি সম্পূৰ্ণভাৱে ইউটিলাইজ কৰক, ভালভাৱে ইউটিলাইজ কৰক। তো ডেফিনেটলি এণ্ড বেষ্ট ইউচেজ থাকিলে আমাৰ ফালৰ পৰা সকলোলৈকে। তো টেলিগ্ৰাম চেনেল যদি আপোনালোক নাই, টেলিগ্ৰাম চেনেলত জইন হৈ লওক, বাকী থাকিলে চেনেলটো আমাৰ ছাবস্ক্ৰাইব কৰি ৰাখিবই, এনেকুৱা ধৰণৰ সৰু সৰু ইনফৰ্মেটিভ ভিডিঅ' পাই থাকিবলৈ। বাকী থেংক ইউ ফৰ ৱাচিং, চি ইউ ইন দ্য নেক্সট ভিডিঅ'।